হৰি হয় নমস্কাৰ হেই নমস্কাৰ আমাৰ তো জুবিন গাৰ্গ বজি জুবিন গাৰ্গ আইবু গান মাৰক লাগি কি আছে বাসি ইসি আলু খাইছি নাইনাকা বনিছিলা আলু খা এটা কারাম করা সম্মান থাকবি হ্যাঁ জুবিন গার্গ সম্মান থাকবি 10 টাকা হইবি আৰু হিন্দ তোরে তুমি মেরে নহয় তু আমি আজ আমন্ত্রণ করিম বিচাৰিছো জুবিন গাৰ্গ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ তই গু হয় হয় যিটো সেইটো হয় আমাৰ মঞ্চত আজি আমি আমন্ত্রণ কৰিব বিচাৰিছো হসিনা ঘর হসি ঠিকই আছে ঠিকই আছে না তো আমি আজ আমন্ত্রণ কৰিব বিচাৰিছো জুবিন গাৰ্গ নামে যে এটা গানে পুষ্পা উঠে দিব মন আমার জনপ্রিয় কণ্ঠশিল্পী জুবিন গাৰ্গক আমি আমার মঞ্চত আমন্ত্রণ কৰিব বিচাৰিছো থ ডাল আমার জনপ্রিয় কণ্ঠশিল্পী আমার মসজিদ মাটি বিচাৰিছো হয় এয়া জুবিন গাৰ্গ উপস্থিত হৈছে নমস্কাৰ ওভার একদিন আপনার আপুনি অলপ বেছি মুকিছে হয় দাদা আমি আপনার পৰা বহুত গান শুনা বিচাৰিছো আপোনাৰ অনুৰাগী বহুত আছে হয় তো আপুনি এটা গুণগুণা দিয়ক গান ঠিক আছে বাৰু বহুত ভাল লাগিল এটা এইখানে হয় ধুনীয়া অনুষ্ঠান মানে বহুত ভাল লাগিছে মনটো এনেকুৱা অনুষ্ঠান পাই কিনে গানটা মাৰি দিয়া আৰু আমি মানে আপোনাৰ গান বহুত ভাল পাওঁ মায়াবিনী নহয় মই আপোনাৰ এটা গান বেছি ভাল লাগে এটা নহয় বহুতকেইটা লাগে কিন্তু সেইকেইটাৰ ভিতৰত মোৰ ৰুমাল গানটো বেছি ভাল লাগে ৰুমাল গানটো ভাল লাগে হয় ঠিক আছে বাৰু মই ৰুমাল গানটো অলপ গুণগুণাই দিছোঁ ঠিক আছে নালগে ছাৰ আপুনি ইয়ালে কৰি আপুনি মাৰক একবিংশ শতিকাৰ প্ৰেম কাহিনী ৰুমালৰে ভাজতে স্মৃতিৰে বেঙনি একবিংশ শতিকাৰ মোৰ কাহিনী ৰুমালৰে সাঁচতে ৰুমালৰ ভাজে ভাজে দুখৰে বিননি ৰুমালত কাহিনী ৰুমালত জীৱনী ৰুমালত মুৰীয়ান ৰুমালত কুচপনি ৰুমাল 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 এখন ৰঙা ৰুমাল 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 আজিৰ খেতা ৰুমাল ধন্যবাদ বহুত ভাল লাগছে গানটো চ' আপুনি আৰু গাওক আমাৰ বহুত ভাল লাগছে চ' আপুনি এনেকুৱা আমাৰ মাজত আহিছে মোৰ ভাল লাগছে বহুত ভাল লাগছে আমাৰ আকৌ এটা আপুনি গান গাই দিয়ক এনে জুবিন দাই নতুন 2023 কিবা নতুন গানৰ কথা ভাবিছে নেকি মই বিহুৰ কাৰণে এটি গীত কৰি আছোঁ কুইপাত এলবাম গানটোৰ নাম কুইপাত বিহুৰীয়া গীত বিহু বুলি গান এইটো কৰি আছোঁ বিহু ৰিলিজ দিব বাকী বিহু ৰিলিজ দিম বুলি ভাবিছোঁ গতিকে সকলোৱে ছাপোৰ্ট কৰিব আৰু অসমবাসী ৰাইজক ছাপোৰ্ট কৰিবলৈ আহ্বান জনাইছোঁ হেৰি এতিয়া এইমাত্ৰ আমাৰ জুবিন দাক আপোনাৰ গান শুনো লাভ এতিয়া তই এটা জুবিন দাক গান শুনো মই শুনি ভাল শুনো এটা গান মাৰি দিয়া চাব এনে কি গান লাগিব তই মোকে মাৰ গান কি মাৰ মোক খুব বেষ্ট গান জুবিন দাৰ ইমান গান আছে আমাৰ মাৰি দিবা সেইটো গান মাৰি দিয়া চিলা চিলা তো মাৰ দিয়া হয় মাৰ চিলা তুই বেটো ঝিলিয়া এবে কৈছো দে চিলা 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 মন মাৰে শুন বুজি নাপাগে শুন নাই চিলা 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 মন হোৱা কাহলে উৰি উৰি ফুৰুমা সগিয়া আরে বন্ধ কর কল ভাঙি যাবো হ'ব খুব সুন্দৰ ধুনীয়া গান গাইছা অলপ চৰ্চা কৰি কিবা তুমি পাৰিবা মই ৰাণী মণ্ডল অলপ বুজিছোঁ গান গাই দিবা ঠিক আছে মই আহিছোঁ বাৰু মোৰ প্ৰগ্ৰেম এটা আছে ঠিক আছে লাষ্টৰ বাবে এটা গান শুনাই যাওক য'ত অসম ৰাইজে আদৰি লৈ গানটো হয় আমাৰ মাজৰ পৰা আৰু জুবিন গাৰ্গে বেছি টাইম নাথাকে চ' আমি এটা লাষ্ট সময়ৰ কাৰণে আমি এটা জুবিনৰ পৰা এটা গান শুনিব বিচাৰিছোঁ ঠিক আছে অলপমান গুণগুণাই দিছোঁ কাজলি তোমাৰ চকুৰে
সাউনা সাউ কইনা সাবা কাজলি তোমার চকুৰে সাউনা সাউ কইনা সাবা মনকে বুজাই কিদৰে থওঁ তুমি নুবুজিবা মনকে বুজাই কিদৰে থওঁ তুমি নুবুজিবা কাজলি তোমাৰ চকুৰে সাউনা সাউ কইনা সাবা ধন্যবাদ বঢ়িয়া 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 ঠিক আছে মই আহিছোঁ বাৰু দুগুৰি কথা আছে ঠিক আছে এই মাত্ৰ জুবিন দা গেল মোৰ কিবা সপোন সপোন আশা যেন লাগছিল বঢ়িয়া একদম মনত মাৰছি বঢ়িয়া গান মই যদি আমি গান গাই পাৰিলো হয় আজি মই ষ্টাৰ হৈ গলো হয় আমাৰ তিৰপল চুটি পালন মাৰতো এটা গুণগুণাই দেচোন মই নেকি তই সঁচা কৰি দে মাৰিছো হেলিকপ্টাৰ বাবুলু গো চিকা চিকা ওয়াই বেনিফিট বল গে দাঁড়াজু নব এইটো গান ফুলিছে হাগিছ বুলি দিলে কি হ'ল হেলিকপ্টাৰ বাবুলু গো চিকা yes yes বাকি হিন্দি নাচো মই এটা গান মাৰিম দে মাৰা মই এটা গাৰ্লফ্ৰেণ্ডৰ ওপৰত গান মাৰিম মাৰা 1 2 3